জন্মদিন উপলক্ষে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় বংশী গোপাল নামঘৰত প্ৰজ্বলন কৰে বন্তি। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কোভিড ভেকচিনেশ্যনৰ খবৰ লোৱাৰ লগতে নামঘৰ মন্দিৰত মূৰ দুৱালে প্ৰধানমন্ত্ৰীৰ দীৰ্ঘায়ু কামনাৰে। উল্লেখ্য যে বিজেপিৰ প্ৰত্যেক মৰ্চা, বুথ, মণ্ডল, জিলা সকলোৱে পালন কৰে 20-দিনীয়াকৈ জন্মদিন। ইতিমধ্যে প্ৰত্যেক মৰ্চাই সেৱা আৰু সমৰ্পণেৰে কিদৰে প্ৰধানমন্ত্ৰী মোদীৰ জন্মদিন পালন কৰিব সেই কথা ৰাজহুৱা কৰিছে। প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার 71তম জন্মদিবস। এই গোটেই জন্মদিবস আর ইয়ার পরবর্তী সময়সাত ভারতীয় জনতা পার্টির রাজ্যিক কমিটিয়ে সেবা আর সমর্পণ বশেষ হিসাবে আমি পালন করি। এই সেবা আর সমর্পণের কার্যকালের সময়সাত মন্ত্রী, বিধায়ক, দলের বিষয়ববিয়া আৰু দলৰ সকলো কাৰ্যকৰ্তাই দলৰ নীতি আৰু আমি যি ৰচনা কৰিছোঁ সেই ৰচনা অনুসৰি বিভিন্ন সামাজিক কামত নিজকে নিয়োজিত কৰিব। মই আজি এই বংশী গোপাল মন্দিৰলৈ আহি আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু আন সতীৰ্থসকলৰ সৈতে ইয়াত আহি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দীৰ্ঘ জীৱন কামনা কৰিছোঁ। ভগবানের শ্রীচরণত প্রার্থনা করছো যাতে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে এটা দীঘলীয়া জীবন লাভ করে, রাইজর হয়ে সেবা করবেন আর উত্তর পূর্বক দেশের মুখ্যধারালৈ লৈ যোৱা তেখেতৰ যি সপোন, সেই সপোন তেখেত যাতে বাস্তবত রূপায়িত করবেন, ভারতক বিশ্বগুরু আসনত অধিষ্ঠিত করার তেখেতৰ যি সপোন, সেই সপোন যাতে বাস্তবত রূপায়িত হব পাৰে। গুজরাটের বড়োদার এজন লোকে গণেশৰ মূৰ্তি নির্মাণ কৰি ৰাইজক সজাগ কৰাৰ এক অভিনব পদক্ষেপ গ্ৰহণ কৰিছে। কোভিড প্ৰটকল মানি চলা আৰু প্ৰতিষেধক গ্ৰহণৰ আহ্বান জনোৱা এই মূৰ্তিবোৰ সম্পূৰ্ণ পৰিৱেশ অনুকূল আৰু ভাল কথাটো হ'ল যে গণেশৰ ভক্তসকলেও এই মূৰ্তিবোৰ পছন্দ কৰিছে। এইগৰাকী বডোদৰাৰ শিল্পী দক্ষিশ জাংগিত। দক্ষিশ এগৰাকী মৃন্ময় শিল্পী। তেওঁ প্ৰতি বছৰে গণেশ চতুৰ্থীত মূৰ্তি নিৰ্মাণ কৰি আহিছে, কিন্তু এইবেলি দক্ষিশে অন্য ধৰণেৰে মূৰ্তি নিৰ্মাণ কৰিছে। এইবাৰ দক্ষিশৰ মূৰ্তিত আছে বাৰ্তা। কোভিড মহামাৰী তথা টীকাকৰণৰ সজাগতাৰ প্ৰতি লক্ষ্য ৰাখি এইবাৰ দক্ষিশে যিসমূহ গণেশ মূৰ্তি নিৰ্মাণ কৰিছে সকলোতে একো একোটা বাৰ্তা আছে। দক্ষিশৰ মূৰ্তিসমূহ ইক' ফ্ৰেণ্ডলি। দক্ষিশে যিসমূহ মূৰ্তি নিৰ্মাণ কৰিছে সকলো মূৰ্তিয়ে অগতানুগতিক। মানে ইয়ে গণপতি কে ৰিলেটেড অৰ ইয়ে জো দো সাল সে কোভিড কা সিন জো চল ৰা থা উসকো লেকে মানে এক লকডাউন কে ওপৰ গণপতি ৰেডি কিয়ে হে। সাথ মে দূসৰি জো থিম হে जो मैंने बनाई ऑनलाइन स्टडी के ऊपर और साथ में वैक्सीनेशन के ऊपर मैंने थीम के ऊपर गणपति रेडी किए हैं। कोरोबात जदि गणेशे वैक्सीन और बोतलर ऊपर बहि আছে, कोरोबात को गणेश और उसरते वैक्सीन लवार सिरिंज रखा হৈছে, কোনোবা এটা গণেশ মূৰ্তিয়ে হাতত মাস্ক লৈ আছে। মৃন্ময় শিল্পী ডক্সিসে কৈছে যে এবেলি গণেশ উৎসৱত সকলোকে সুৰক্ষিত ৰখাৰ তথা কৰোনা মহামাৰীৰ তৃতীয়টো ঢৌয়ে যাতে প্ৰভাৱ পেলাব নোৱাৰে তাৰ পৰা যাতে আমি নিজকে ৰক্ষা কৰি ৰাখিব পাৰো তাৰ বাবে সজাগতাৰ সৃষ্টিৰ উদ্দেশ্যে এইবেলি সকলো মূৰ্তি ডক্সিসে নিৰ্মাণ কৰিছে। ये कोरोना का थर्ड वेव भी आ रहा है तो उसके रिलेटेड माइंड में कुछ था कि कुछ मैसेज पास करना चाहिए, जैसे कि हमें मास्क भी पहनना जरूरी है, कोरोना के ये हमें सोशल डिस्टेंसिंग का पालन करना भी जरूरी है, साथ में वैक्सीनेशन हो जाए तो भी अच्छा रहेगा। इन सब चीज़ों को कंबाइन करके গণেশোৎসৱ কে সাথ মে আকৰ কুছ মেছেজ দে সকতা তা তো ইয়ে মূৰ্তি মেনে ৰেডি কিয়া হে। এইখিনিতে উল্লেখ কৰিব পাৰি যে এবেলি কৰোনা প্ৰটকল মানি চলি চৰকাৰে সকলোবোৰ উৎসৱ পালন কৰিবলৈ অনুমতি প্ৰদান কৰিছে যদিও নিজকে লগতে আনকো সুৰক্ষিত ৰাখিহে সকলো উৎসৱ পালন কৰিবৰ বাবে নিৰ্দেশনাও জাৰি কৰিছে।
আর এনে সময়ত শিল্পী দক্ষিশ জাংগিদর এই চেষ্টা সঁচাকৈ প্রশংসনীয়। ব্যুরো রিপোর্ট, নিউজ 18 নেটওয়ার্ক। আর ইয়ার লগে সময় হয়েছে এটা বাতর পাবি ডাইলবার।